নমস্কাৰ। আজি আলোচনা কৰিম বিদ্যা ভাৰতীৰ অন্তৰ্গত শিশু শিক্ষা সমিতিৰ শংকৰদেৱ শিশু নিকেতনসমূহৰ পাঠ্যক্ৰমৰ প্ৰশ্ন উত্তৰ সম্পৰ্কে বা নোটছ সম্পৰ্কে। প্ৰথমে আপুনি আপোনাৰ ব্ৰাউজাৰলৈ যাব, গুগল ক্ৰম বা তেনেধৰণৰ যিকোনো ব্ৰাউজাৰত গৈ আপুনি টাইপ কৰিব লাগিব বিদ্যা ভাৰতী নোটছ ডট মবি ডট ইন। আমি আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বৰ্ডত লিংকটো দি দিম। এইটো টাইপ কৰাৰ পিছত কি আহে চাওঁ আহক। ইয়াৰ পেজ অ'পেন হৈছে, স্বাগতম বিদ্যাভাৰতীৰ শংকৰদেৱ শিশু নিকেতনৰ পাঠ্যক্ৰমৰ প্ৰশ্নোত্তৰ। ইয়াতে সদ্যহতে চতুৰ্থ শ্ৰেণী, পঞ্চম আৰু ষষ্ঠ শ্ৰেণীৰ প্ৰশ্নোত্তৰ অন্তৰ্ভুক্ত কৰা হৈছে। লগতে শংকৰদেৱ শিশু নিকেতন হাপতগ্ৰামৰ যি ই ক্লাছ হৈ গৈছে অনলাইন ক্লাছ, তাৰে প্ৰশ্ন তাৰে নোটছবিলাকো ইয়াতে আছে। ই ক্লাছত আপুনি ক্লিক কৰিলে পাই যাব, কেনেকৈ পাব মই এবাৰ দেখুৱাই দি আছোঁ। আপোনাৰ যিকোনো গুগল জিমেইলৰ একাউণ্ট যিটো আছে সেইটোত অ'কে কৰি ল'ব। গুগল ড্ৰাইভ অ'পেন হৈ আছে। এয়া শ্ৰেণীভিত্তিক বিষয়বিলাক আহি গৈছে। ঠিক তেনেকৈ ই নোটছ এণ্ড কোৱেশ্যন পেপাৰ্ছ শংকৰদেৱ শিশু নিকেতন, তাতে কিছুমান নোট আৰু পুৰণি প্ৰশ্ন কাকত পাব। চতুৰ্থ শ্ৰেণীৰ কি কি আছে আমাৰ ইয়াত বৰ্তমানলৈকে সেয়া মই দেখুৱাম। চতুৰ্থ শ্ৰেণীত ক্লিক কৰিলোঁ। নেটৱৰ্কৰ অসুবিধাৰ বাবে পেজটো অ'পেন হওঁতে অলপ সময় লাগিছে। এয়া খোল খাইছে চতুৰ্থ শ্ৰেণী। চতুৰ্থ শ্ৰেণীৰ বৰ্তমানলৈকে দুটা বিষয় অন্তৰ্ভুক্ত কৰা হৈছে, ইংৰাজী আৰু বিজ্ঞান। মই প্ৰথমে ইংৰাজীটোত ক্লিক কৰিলোঁ। ইংৰাজী লেচন ফ'ৰ, ফাইভ, ছিক্স, ছেভেন এণ্ড এইট ইয়াতে ক্লিক কৰিলোঁ। ইয়াতে লেচন ফ'ৰ আৱাৰ স্কুল পাব, লেচন ফাইভ লৰ্ড ৰামা, তাৰে প্ৰশ্ন উত্তৰসমূহ, তাৰ তলত লেচন ছিক্স অল এবাউট এ ড্ৰামা, লেচন ছেভেন স্প্ৰিং, লেচন এইট দ্য ক্লেভাৰ মাংকি, এইখিনিলৈকে আছে। তাৰপিছত লেচন নাইন, লেচন নাইনত ক্লিক কৰিলোঁ। নেতাজী আৱাৰ ফেভাৰেট লিডাৰ। চতুৰ্থ শ্ৰেণীৰ বিজ্ঞানত আমি কি কি এতিয়ালৈকে অন্তৰ্ভুক্ত কৰিছোঁ সেয়া দেখুৱাই আছোঁ। অধ্যায় চৈধ্য, চৈধ্য নং অধ্যায় বিদ্যুৎ আৰু চুম্বক, পোন্ধৰ নং অধ্যায় বস্তু আৰু পদাৰ্থ, অনুশীলনীৰ লগতে অতিৰিক্ত প্ৰশ্ন উত্তৰ দিয়া হৈছে, ষোল্ল নং অধ্যায় প্ৰাথমিক চিকিৎসা, আৰু সোতৰ নং অধ্যায় অসমৰ অভয়াৰণ্য আৰু বন্যপ্ৰাণী। পৰৱৰ্তী সময়ত আৰু আমি অধিক পাঠ অন্তৰ্ভুক্ত কৰিম। পঞ্চম শ্ৰেণীত আমি এতিয়া যাম। পঞ্চম শ্ৰেণীত ক্লিক কৰিলোঁ। পঞ্চম শ্ৰেণীত এতিয়ালৈকে কেৱল ইংৰাজী অন্তৰ্ভুক্ত কৰা হৈছে। ইংৰাজীৰ এইকেইটা পাঠ দিয়া হৈছে, চন্দ্ৰায়ণ, হোৱাট ডাজ দ্য লিটিল বাৰ্ড ইছ, এ জাৰ্ণি ইজ ইন দ্য অফিং, এ ছাৰপ্ৰাইজ অন দ্য ডে অফ হোলি, এইকেইটা অন্তৰ্ভুক্ত কৰা হৈছে। এইবাৰ যাম ষষ্ঠ শ্ৰেণীত। ষষ্ঠ শ্ৰেণীত কি কি অন্তৰ্ভুক্ত কৰা হৈছে সেয়া দেখুৱাই আছোঁ। অসমীয়া ৰচনা, ৰচনা সদ্যহতে এটা মাত্ৰ ৰচনা অন্তৰ্ভুক্ত কৰা হৈছে, কুলি ৰচনাটো। ব্যাকৰণটো বিশেষ এতিয়ালৈকে যোগ কৰা হোৱা নাই, অলপকেইটা দিয়া হৈছে। কেৱল মান্য ভাষা এইটো অন্তৰ্ভুক্ত কৰা হৈছে, পৰৱৰ্তী সময়ত আৰু কৰা হ'ব। ষষ্ঠ শ্ৰেণীৰ ইংৰাজীত কি কি অন্তৰ্ভুক্ত কৰা হৈছে সেয়া মই দেখুৱাইছোঁ। চন্দ্ৰশেখৰ ভেংকটৰমন, ইয়াতে ক্লিক কৰিলে আপুনি চন্দ্ৰশেখৰ ভেংকটৰমনৰ প্ৰশ্ন উত্তৰবিলাক পাই যাব। ঠিক তেনেকৈ তাৰ তলতে আছে, হোৱাই শ্বুড উই কনজাৰ্ভ ৱাইল্ড লাইফ, তাৰ তলত ৰেইন ইন ছামাৰ, ইয়াতে ক্লিক কৰিলে এই পাঠটোৰ প্ৰশ্ন উত্তৰ পাই যাব। সংস্কৃত, সংস্কৃত কি কি অন্তৰ্ভুক্ত কৰা হৈছে সেয়া মই দেখুৱাইছোঁ। ষষ্ঠ শ্ৰেণীৰ প্ৰথম পাঠ, প্ৰথম পাঠটো টেক্সট ফাইল নহয়, আমি এইটো ফটো অন্তৰ্ভুক্ত কৰা হৈছে, হাতে লিখা।
লোডিং হতে অলপ সময় লৈছে। তাৰ পিছৰখিনি টেক্সট ফাইল আছে দ্বিতীয় পাঠ অসমীয়া অৰ্থ, তাৰ পিছত প্ৰশ্ন উত্তৰ দিয়া হৈছে। তৃতীয় পাঠত এনেদৰে কৰা হৈছে অসমীয়া অনুবাদ, তাৰপিছত প্ৰশ্ন উত্তৰ, তাৰপিছত চতুৰ্থ পাঠ শুভাসিত্যৰ অসমীয়া অৰ্থ আৰু তাৰপিছত প্ৰশ্ন উত্তৰ দিয়া হৈছে। পৰৱৰ্তী সময়ত আৰু অধিক পাঠ অন্তৰ্ভুক্ত কৰা হ'ব আৰু বেলেগ বিষয় অন্তৰ্ভুক্ত কৰা হ'ব, লগতে আপোনালোকৰ সহায় সহযোগিতাও কামনা কৰা হ'ল। এই ভিডিওটো এইখিনিয়েই, ধন্যবাদ।